গোলাঘাটত চাহ জনজাতি ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় সাধাৰণ পৰিষদৰ সভা গোলাঘাট জিলা পুথিভঁৰাল প্ৰেক্ষাগৃহত অনুষ্ঠিত সভাত বিজেপি নেতৃতাধীন মিত্ৰজোঁট চৰকাৰৰ বিৰুদ্ধে সৰব হৈ পৰে কেন্দ্ৰীয় নেতৃবৃন্দ কাজিৰঙাৰ হাতীশুলী চাহ বাগিচাত চাহ জনগোষ্ঠীৰ লোকক উচ্ছেদ কৰি পঞ্চতাৰকা হোটেল নিৰ্মাণৰ বাবে ভূমি আৱণ্টন দিয়া কাৰ্যৰ বিৰুদ্ধে সৰব হৈ পৰে কেন্দ্ৰীয় নেতৃত্ব চাহ বাগিচাৰ ভূমি অধিগ্ৰহণ কৰি পুঁজিপতিক গতাই দিয়াৰ ষড়যন্ত্ৰৰ বিৰুদ্ধে চাহ জনজাতি ছাত্ৰ সন্থাই প্ৰতিবাদ অব্যাহত ৰাখিব বুলি শুংকাৰ নেতৃবৰ্গৰ সভাত উপস্থিত থাকে চাহ জনজাতি ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় সভাপতি ধীৰাজ গোৱালা কেন্দ্ৰীয় সাধাৰণ সম্পাদক জগদীশ বৰাইক আইফালে সভাত ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা অহা জিলা সভাপতি সম্পাদক আৰু বিষয়ববীয়াসকলৰ মাজত কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হয় বিজেপি চৰকাৰ অহা সময়ত তেওঁলোকে নিৰ্বাচনী ইস্তিহাৰতো উল্লেখ কৰিছিলে চাহ জনগোষ্ঠীৰ লোকসকলৰ যিসমূহ বিশেষ সম সমস্যা আছিলে সেই সমস্যাবিলাক সমাধান কৰাৰ ক্ষেত্ৰত বিশেষভাৱে চাহ জনগোষ্ঠীৰ লোকসকলক জনজাতিকৰণৰ মৰ্যাদা প্ৰদান কৰা চাহ শ্ৰমিকসকলৰ মজুৰি ন্যূনতম মজুৰি অন্তৰ্গত বৃদ্ধি কৰা শ্ৰমিক ৰাইজে কিন্তু অসম চৰকাৰ আৰু মালিক পক্ষকে এটা দাবী জনাই আহিছে যে তেওঁলোকে বসবাস কৰা যিসমূহ মাটি আছে বা তেওঁলোকৰ যিটো ঘৰ ভেটি আছে সেই ঘৰ ভেটিসমূহক তেওঁলোকক আৱণ্টন প্ৰদান কৰিব লাগে চৰকাৰক আমাৰ এই অনুষ্ঠানৰ সভাৰ জৰিয়তে জনাব বিচাৰোঁ যে চৰকাৰে আচলতে এটা নীতি অৱলম্বন কৰক দুশ বছৰীয়া বসবাস কৰা চাহ জনগোষ্ঠী লোকসকলক ভূমি পট্টা প্ৰদান নকৰাকৈ হাজাৰ হাজাৰ বিঘা মাটি শ শ বিঘা মাটি এনেধৰণে যদি অন্যান্য বনিক গোষ্ঠীগোটি গতাই দিয়া দিয়া যদি চিন্তা পৰিকল্পনা কৰিছে এই ক্ষেত্ৰত কিন্তু চাহ জনগোষ্ঠী লোকসকলে কেতিয়াও চৰকাৰৰ পক্ষত নাথাকিব এই কথাটো স্পষ্ট আচলতে ভূমিহীন হৈ থকাৰ কাৰণেই অসমৰ চাহ শ্ৰমিক সকলৰ আৰ্থনৈতিক আৰ্থ সামাজিক আৰু শৈক্ষিক ক্ষেত্ৰত যিধৰণে আগবাঢ়িব লাগিছিলে আগবাঢ়িব পৰা নাই আৰু গতিকে গোটেই বিষয়টোক লৈ আমি কেনেকৈ আগবাঢ়িম তাৰে আজি পৰ্যালোচনা আমি কৰি আছোঁ জনগোষ্ঠীটোক ভূমিপত্ৰ প্ৰদানৰ এটা ঐক্যবদ্ধ সংগ্ৰামী ধাৰাক আমি আগবঢ়াই লৈ যাবৰ কাৰণে আজি আমি কিছুমান সিদ্ধান্ত গ্ৰহণ কৰিবলৈ সক্ষম হ'ম